Namaskar, ABK Homprosar Mazula Abdulgok Sagata, my Pranjal. Cocaine or Kahini Kutitokar Cocaine or Kahini Soho Hatigram Cocaine or Dam Pass Kutitoka Bissor Bidrot Horbadik Suktoka Nisahokto Drakuse a cocaine Otik Sukase cocaine Anki সর্বাধিক দামি বা সর্বোৎকৃষ্ট বলি যদি আমি নিশাহক্তৰ ভাষাত কবলৈ যাওঁ তেওঁলোকৰ দৃষ্টিত এই সর্বোৎকৃষ্ট প্ৰকৃততে এই ড্ৰাগে মানুহৰ জীৱন কাহিনী কিন্তু নিশাহক্তৰ দৃষ্টিত এই ড্ৰাগ সর্বোৎকৃষ্ট আৰু সর্বাধিক দামি ড্ৰাগ কোকেইনৰ সমান দাম আৰু কোনো ড্ৰাগছৰ নহয় কোকেইন যিমান নিশা দিব পাৰে বা কোকেইনৰ যিমান সুখ আছে নিশা দিয়াৰ ক্ষেত্ৰত তার সমান আন ড্রাগ নহয় লগতে ইয়ার দামও সর্বাধিক হেহে 660 গ্রাম কোকেনৰ দাম 5 কোটি টকা আৰু আপুনি শুনি আচৰিত হ'ব যে এই 660 গ্রাম কোকেইন এটা ভগা জুপুৰিত উদ্ধাৰ হৈছে উৰুখা সালিদিয়া ঘৰত উদ্ধাৰ হৈছে 5 কোটি টকাৰ এইখিনি নিশাহক্তৰ দৃষ্টিত সম্পত্তি 660 গ্রাম এই নিশাহক্তৰ বাবে সম্পত্তি স্বৰূপ ড্ৰাগ অর্থাৎ কোকেইন উদ্ধাৰ হৈছে হুজাৰ এক বিশেষ অঞ্চলৰ এটা জুপৰিখৰত হুজাৰ জিলাৰ আৰক্ষী অধীক্ষক সৌৰভ গুপ্তা আৰু অপৰাধ শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক পল্লৱ তামুলীৰ যৌথ প্ৰচেষ্টাত প্ৰথমবাৰৰ কাৰণে হুজাৰত বৃহৎ পৰিমাণৰ কোকেইন ইতিমধ্যে জব্দ কৰিবলৈ সক্ষম হৈছে আৰু লগতে তিনিগৰাকী ব্যক্তি খৰবুৰাকাৰীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰি হুজাৰ আৰক্ষী জেৰা চলাই আছে আৰু সেই জুপৰিটোত আৰক্ষীয়ে এটা সূত্ৰৰ পৰা অভিযান বা খবৰ লাভ কৰিছিল তাৰ পাছত অভিযান চলালে বিশেষ সূত্ৰৰ পৰা খবৰ লাভ কৰি অভিযান চলাই কোকেইনখিনি জব্দ কৰিবলৈ সক্ষম হৈছে তো এতিয়া অলমোষ্ট 660 গ্ৰামছ সাসপেক্টেড টু বি কোকেইন আমি জব্দ কৰিছো আৰু এতিয়া ড্ৰাগ ডিটেকচন কিটত আমি এটো টেষ্ট কৰাৰ পিছত আমি গম পাইছো কি এটো কোকেইন সাসপেক্টেড কোকেইন হ'ব পাৰে আৰু পিউৰিটি দা ভেৰিয়েবল হয় পৰ সাসপেক্টেড টু বি কোকেইন এটো কনফাৰ্মড এজ পৰ ড্ৰাগ ডিটেকচন কিট কোকেইন অৰ সিজৰ ইমান ডাঙৰ কোৱান্টিটি তো মানে বেছি ৰেয়াৰ কথা কিয়নকি কোকেইন আপুনি জানে বেছি হাই পটেণ্ট ড্ৰাগ হয় হুজাৰ জামুহন্দল গাঁৱৰ এই ঘটনা আৰু জামুহন্দল গাঁৱৰ আতাউৰ ৰহমান নামৰ এজন ব্যক্তিৰ ঘৰতে এই 5 কোটি টকাৰ কোকেইন উদ্ধাৰ কৰা হৈছে আৰু আতাউৰ ৰহমানৰ মাতৃ ভগ্নীক আতাউৰ ৰহমান সহ আৰক্ষী কৰাত্ব কৰিছে লগে লগতে তেওঁলোকৰ এখন চাৰিচকীয়া গাড়ীও জব্দ কৰিছে এতিয়া অলপ আমি সবিস্তাৰে আপোনালোকক গোটেইখিনি বৰ্ণনা দিব বিচাৰিছোঁ যে হুজাৰ জামুহন্দলৰ এই ভিতৰুৱা অঞ্চলটোত কোকেইন কেনেধৰণে আহি পালে তাৰ তথ্যখিনিও আমি উদঘাটন কৰিবলৈ চেষ্টা কৰি আছোঁ কিন্তু তাৰ পূৰ্বে আন কিছুমান তথ্য যে মই ইতিমধ্যে কৈছোঁ আপোনালোকক যে এইখিনি কোকেইনৰ মূল্য সৰ্বাধিক অলপ কোকেইনতে বহুত দাম বহুত লাখ লাখ টকা বহু কোটি কোটি টকা আৰু এইখিনি 660 গ্ৰাম কোকেইনৰ দাম শুনি হয়তো আপুনিও আচৰিত হৈ উঠিছে বা আপোনাৰ চকু কপালত উঠিছে ইমান দাম নে হয় ইমানেই দাম আৰু এই কোকেইনবোৰ কলৈ নিয়া হয় জানে এই কোকেইনবোৰ নিয়া হয় মুম্বাই অথবা গোৱাৰ ৰেভ পাৰ্টিলৈ ইয়াক ৰেভ পাৰ্টি বুলি উল্লেখ কৰা হয় আৰু য'ত কোটিপতি ব্যৱসায়ী নামী দামী ফিল্ম ষ্টাৰৰ পৰিৱৰ্গতে ৰেভ পাৰ্টিবোৰত এনেধৰণৰ কোকেইনৰ যোগান ধৰি অহা হয় মুম্বাইৰ মায়াজালৰ কলা অধ্যায় আপোনালোকক ইতিপূৰ্বে আমি বহুকেইবাৰ বাতৰি যোগেৰে জনাইছোঁ মায়ানগৰী মুম্বাইত কেনেধৰণৰ ভয়ংকৰ ভয়ংকৰ ঘটনা ঘটে বা গুৱাহাত কেনেধৰণৰ ভয়ংকৰ ভয়ংকৰ ঘটনা ঘটে তাত ৰেপ পাৰ্টিৰ আয়োজন কৰা হয় সেই ৰেপ পাৰ্টিবোৰত নামী দামী ব্যৱসায়ীসকলৰ সন্তানে ভিৰ কৰে বা বহু কোটিপতি ব্যৱসায়ীয়ে ভিৰ কৰে বহু নামী দামী ফিল্ম ষ্টাৰে ভিৰ কৰে তাতেই এই কোকেইনৰ নিচা লোৱা হয় যদিও বহুখিনি কথা গোপন হৈ থাকে কিন্তু বহুখিনি কথা ওলাইও আহে এতিয়া তথ্য প্ৰমাণ সহকাৰে যদি চাবলৈ যাওঁ ইতিমধ্যেই আৰক্ষীয়ে বা চি বি আইৰ তৰফৰ পৰা চলোৱা অভিযানত বা বিশেষ তদন্তকাৰী গোটে চলোৱা অভিযানত বহুখিনি তথ্য পোহৰলৈ ইতিমধ্যে আহিছে ভাৰতৰ ইতিহাসত কিন্তু সমান্তৰালভাৱে বহু কথা এতিয়াও পোহৰলৈ অহা নাই সেয়েহে সন্দেহ কৰা হৈছে যে এই সমগ্ৰ ঘটনাটোতো মুম্বাইৰ বা গোৱাৰ ৰেভ পাৰ্টিতেই হুজাইৰ এই অঞ্চলটোৰ পৰা কোকেইনখিনি সৰবৰাহ কৰাৰ বাবে চেষ্টা চলোৱা হৈছিল আৰু তাতেই বিয়াগম কোটিপতি ব্যৱসায়ী বা নামী দামী ফিল্ম ষ্টাৰে এই কোকেইনবোৰ হয়তো ল'লেহেঁতেন আৰু কোকেইনবোৰ লৈ নিচাত মগ্ন হ'লহেঁতেন কাৰণ অত্যধিক সুখ আছে এই কোকেইনৰ আৰু সেয়েহে বহু
নামি দামি মানুহে যাৰ পকেটত বহুত টকা, খমখমীয়া নোট যাৰ পকেটত প্ৰতিটো সময়তে ভৰি থাকে, যিসকলে টকা উৰুৱাবলৈ ভয় নকৰে সেইসকলে হয়তো এই নিচা ল'লেহেঁতেন, কাৰণ এনেধৰণৰ ঘটনা বহুত হৈ আহিছে। কিন্তু প্ৰশ্ন উঠিছে যে এই আতাউৰ ৰহমান তেওঁৰ মাতৃ ভগ্নীৰ বাহিৰেও এই কোকেইন সৰবৰাহত আন কোন কোন জড়িত, কোকেইনবোৰ আহে ক'ৰ পৰা, হোজাইৰ এই ভিতৰুৱা অঞ্চলটোত কোকেইনবোৰ আহিল কেনেকৈ, এটা জুপুৰি ঘৰত কোকেইনবোৰ ক'ৰ পৰা আহিল, কোনে সৰবৰাহ কৰিছিল, আৰু এই আতাউৰ ৰহমানৰ ঘৰটোৰ পৰাই কোকেইনবোৰ বহিৰাজ্যলৈ নিয়াৰ প্ৰথা আগৰ পৰাই চলি আহিছিল নেকি, তাত এনেধৰণৰ কাণ্ডকলাপ বা কাৰ্যকলাপ পূৰ্বেও সংঘটিত হৈ আহিছিল নেকি, অৰ্থাৎ এই ঘৰটোৰ পৰাই বিভিন্ন স্থানলৈ প্ৰেৰণ কৰাৰ ঘটনা হয়তো পূৰ্বেও হৈছিল। এতিয়া আৰক্ষীয়ে তদন্ত চলাইছে, লগতে আৰক্ষীয়ে তদন্ত চলাইছে এইবোৰ বস্তু ক'ৰ পৰা আহে, কোকেইনবোৰ ক'ৰ পৰা আহে আৰু ক'লৈ নিয়া হয়। এয়া মাত্ৰ সন্দেহবশতঃ কোৱা কথা যে মুম্বাই বা গোৱালৈ নিয়া হয়, আন প্ৰান্তলৈও নিয়া হ'ব পাৰে। এতিয়া তদন্ত প্ৰক্ৰিয়াত এই বিষয়বোৰ আহিব। জেৰা চলাই আছে আতাউৰ ৰহমানৰ মাতৃ ভগ্নীৰ ওপৰত আৰু আতাউৰ ৰহমানৰ ওপৰত। জেৰা কালত হয়তো তেওঁলোকে ক'ব যে তেওঁলোকৰ সৈতে আন কোন কোন জড়িত, অথবা এই কোকেইনবোৰ কাৰ সহায়ত অনা হয়, ক'ৰ পৰা অনা হয়, ক'ৰ পৰা আনি ক'লৈ প্ৰেৰণ কৰা হয়, সকলো বিতং তথ্য লাভ কৰিব বুলি আমি আশা কৰিছোঁ। আৰু আশা কৰিছোঁ এই কোকেইনৰ ঘাটিবোৰ উৎখাত কৰিবলৈ আৰক্ষীয়ে সক্ষম হ'ব। যদি নিৰপেক্ষভাৱে আৰক্ষীয়ে তদন্ত চলায়, স্বাভাৱিকতে ইয়াৰ আঁৰত থকা প্ৰকৃত খলনায়কক গ্ৰেপ্তাৰ কৰিব পাৰিবই। কিন্তু বহু ক্ষেত্ৰত নিৰপেক্ষ তদন্ত নোহোৱাৰো অভিযোগ উত্থাপন হৈ থাকে। কিন্তু এই কেছটোৰ ক্ষেত্ৰত বা এই ঘটনাটোৰ ক্ষেত্ৰত আমি আশা কৰিছোঁ আৰক্ষীয়ে নিৰপেক্ষ তদন্ত চলাব, কোকেইন সৰবৰাহৰ প্ৰকৃত খলনায়কক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ব। এই ক্ষেত্ৰত আপোনালোকৰ কি মতামত আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু আপোনাৰ দিহা পৰামৰ্শও আগবঢ়াওক। লগতে যদি ভিডিঅ'টো চাই ভাল পাইছে এটা লাইক কৰি দিব। নমস্কাৰ।